Namaskar, exam aspirant asam channel to loi hokoluke punor ebar swagatam janaisu. Jehetu Gauhati University B.ed entrance exam itimoddhe hoi goise, gotike ajir video tit ami sei porikkhatur cut off kiman hobo ba kiman number pale ami government college seat pabo paru ei somporke bhalkoi alochona korim. Beshi deri nokori video tile agbarwa hasun. So tumalokor major bohutei comment kori khudi asile je kiman marks pale ami government B.ed college seat pam ba ei bosor cut off kiman hobo. Okay, so এনে ধৰণৰ প্ৰশ্ন কমেন্ট সেকশনত প্ৰায় সংখ্যকে দি আছিলে সো এইখিনিতে এটা কথা কৈ লব বিচাৰিছো জি সকলে আগতে বিএড এন্ট্ৰেন্স দিয়া নাই বা বিএড এডমিশনৰ যেটো প্ৰসেছ হেই সম্পৰ্কে তেওঁলোকৰ কোনো ধাৰণা নাই সো তেওঁলোকক কবলৈ বিচাৰিছো যে বিএড এন্ট্ৰেন্স দিয়াৰ পিছত প্ৰতিখন কলেজৰে কাট অফ মার্কছটো বেলেক বেলেক হয় ওকে সো কলেজ ওয়াইজ কাট অফ মার্কছটো বেলেক বেলেক হ'ব আৰু যদি কোনোবা এখন কলেজত 130 এবভ যিসকলে মার্কস পাইছে তেওঁলোকে সিট পায় হয়তো আন এখন কলেজৰ কাৰণে 110 ৰ ওপৰ পোৱাখিনিও সিট পাব পাৰে প্ৰতিখন কলেজতে কি হয় কাট অফ মার্কছটো বেলেক বেলেক হয় কাৰণ কোনো এখন কলেজত কিমান সংখ্যক ক্যান্ডিডেটে এপ্লাই কৰিব পঢ়িবৰ কাৰণে তাৰ ওপৰত বেছ কৰিহে তেওঁলোকে কাট অফটো নিৰ্ণয় কৰে ওকে যদি 100টা সিট আছে প্ৰাইভেট কলেজ এখনত তাত যদি 100 জন 150 ওপৰ পোৱা ক্যান্ডিডেটে এপ্লাই কৰিছে তেতিয়া কেই কলেজখনৰ কাট অফটো 150 হ'ব ওকে তেনে ধৰণে ডিসাইড কৰা হয় তাৰ ওপৰত এইখিনিতে আৰু এটা কথা উল্লেখ কৰি দিওঁ সকলো ক্যান্ডিডেটে যি সকলে গুৱাহাটী ইউনিভাৰ্সিটি বিএড এন্ট্ৰেন্স এবাৰ দিছে সকলোখিনি ক্যান্ডিডেটে কিন্তু কলেজ বিলাকত এপ্লাই কৰিব নোৱাৰিব কিয়নো লাষ্ট ইয়াৰৰ পৰা কি কৰিছে গুৱাহাটী ইউনিভাৰ্সিটিয়ে যিখন ৰিজাল্ট শীট উলাব সেই ৰিজাল্ট শীটৰ শেষত এটা মার্কছ ধৰি দিয়ে লাইক জেনেৰেল কেটাগৰীৰ কাৰণে 80 OBC কাৰণে হয়তো 70 এনে ধৰণে এটা মার্কছ ধৰি দিয়ে কাট অফ হিচাপে আৰু সেই কাট অফটো ওপৰত যি সকলে সিট মার্কছ পাইছে তেওঁলোকে কলেজ ব্ৰড এপ্লাই কৰিব পাৰিব বাট ইয়াৰ মিনিং এইটো নহয় যে তেওঁলোকে সিট পাব ওকে নিশ্চয় ক্লিয়ার হল ধৰি লওক গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা জেনেৰেল কেটাগৰীৰ কাৰণে কাট অফ দিছে আই মিন ইউৰ কেটাগৰীৰ কাৰণে কাট অফ দিছে ওপেনৰ কাৰণে 80 ওকে সো কোনো এগৰাকী ক্যান্ডিডেটে 80 পাইছে গটিকে তেও কি কৰিব পাৰিব যিমানকেইখন গুৱাহাটী ইউনিভাৰ্সিটিৰ আন্ডাৰত বিএড কলেজ আছে গুটেই কেখনতে তেওঁলোকে এপ্লাই কৰিব পাৰিব তেও যিজনে 80 পাইছিলে তেও এপ্লাই কৰিব পাৰিব কিন্তু সেই কলেজখনত যেহেতু সিট লিমিটেড ধৰি লওক সেই কলেজখনত সিট হৈছে 100টা আৰু এপ্লাই কৰিছে 200 জনে সেই 200 জনৰ যদি 100 জন 150 ওপৰ পোৱা ক্যান্ডিডেট হয় তেতিয়া 150 টো কাট অফ হ'ব আৰু এই যি গৰাকী 80 মার্কছ পোৱা গৰাকী এপ্লাই কৰিছিল তেখেতে সিটটো নাপাব ওকে নিশ্চয় ক্লিয়ার হল কাট অফ দুটা থাকে এটা হৈছে গুৱাহাটী ইউনিভাৰ্সিটি জিইউৰ পিনৰ পৰা এটা কাট অফ দিয়া থাকে কেটাগৰী ওয়াইজ আৰু প্ৰতিখন কলেজ ওয়াইজ কাট অফটো বেলেক বেলেক হয় আৰু এইখিনিতে আৰু এটা কথা কবলৈ বিচাৰিছো কলেজ ব্ৰড ৰিজাৰ্ভেশ্যন থাকে লাইক OBC কেটাগৰীৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকে SC ST কাৰণে ৰিজাৰ্ভেশ্যন থাকে EWS কেটাগৰীৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকে গতিকে মার্কছ বিলাক বেলেক বেলেক হ'ব প্ৰতিটো কেটাগৰীৰে কাট অফটো ডিফৰেন্ট হ'ব UR কেটাগৰীত সকলোবোৰ কাষ্টৰ বা সকলোবোৰ কেটাগৰী মিক্স কৰি লিষ্ট উলিয়ায় আৰু OBC EWS এখেতলোকৰ কাৰণেও এক্সট্ৰাকৈ এটা কাট অফ থাকে সো তেনেদৰে সিটসমূহ দিয়া হয় ওকে সো যিসকলে গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা যিটো কাট অফ দিব ধৰি লওক 80 হ'ব পাৰে OBCৰ কাৰণে 65 হ'ব পাৰে এনেধৰণেই হয় কাট অফসমূহ সো এওঁলোকেহে এপ্লাই কৰিব পাৰিব কিন্তু যিগৰাকী কেণ্ডিডেটে কাট অফটোৰ তলত পাব ধৰি লওক তেওঁ পাইছে 35 সো তেখেতে কিন্তু গুৱাহাটী ইউনিভাৰ্সিটি আণ্ডাৰত যিকোনো বিএড কলেজত কেতিয়াও এপ্লাই কৰিব নোৱাৰিব কাৰণ তেওঁৰ যিটো মার্কছ আছে সেইটো কাট অফৰ তলত আছে আগতে পাৰিছিল আগতে কোনো ধৰণৰ তেনেকুৱা কাট অফ উল্লেখ কৰি দিয়া হোৱা নাছিলে কিন্তু দিয়া হৈছে বৰ্তমান সময়ত কাট অফ এটা উল্লেখ কৰি দিয়ে গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা গতিকে যিসকলে সেইটো মার্কছৰ ওপৰত পাব তেওঁলোকেহে তাত এপ্লাই কৰিব পাৰিব ওকে এইখিনি কথা নিশ্চয় ক্লিয়ার হল নেক্সট আহোঁ যে বহুতেই কমেন্ট কৰি সুধি আছিলে যে কিমান মার্কছৰ ওপৰত পালে গভৰ্ণমেণ্ট বিএড কলেজত সিট পাম আৰু কিমান পালে প্ৰাইভেটত পাম এনেকুৱা ধৰণৰ প্ৰশ্ন আহি আছে আৰু বহুতেই নিজৰ নিজৰ এটা মার্কছ আইডিয়া কৰি লৈছে লাইক 150 পাম বা 140 পাম এনেদৰে অনুমানিকভাৱে এটা মার্কছ উলিয়াইছে আৰু কমেন্টত সুধি আছে যে এইটো মার্কছ পালে মই গভৰ্ণমেণ্ট কলেজত পাম নে নাপাম বা প্ৰাইভেট কলেজত পাম নে নাপাম বহুতে হয়তো গভৰ্ণমেণ্ট কলেজটো ভবাই নাই তেওঁলোকে ডাইৰেক্ট প্ৰাইভেট কলেজৰ কথাই সুধি আছে যে ইমান মার্কছ পাম প্ৰাইভেটত পাম নে নাপাম সো ইতিমধ্যে মই এই বিষয়ে কৈছোঁৱেই যে প্ৰতিখন প্ৰাইভেট কলেজেই হওক বা গভৰ্ণমেণ্ট কলেজেই হওক কাট অফটো বেলেগ বেলেগ হয় কাট অফ মার্কটো
সো ইতিমধ্যে কৈছোঁৱেই কাট অফকেইটা বেলেগ বেলেগ হয়, কিন্তু তথাপিও আগৰ ইয়েৰসমূহৰ এডমিশ্যন প্ৰচেছটো চাই আমি ক'ব পাৰোঁ যে যিসমূহ গভমেণ্ট বি এড কলেজ থাকে সেই কলেজসমূহৰ কাট অফটো যথেষ্ট ওপৰত থাকে। মিনিমাম 160 এবভ পাব লাগিব, ইয়াত মই মিনিমামটো ধৰি দিছোঁ, কেতিয়াবা ইয়াৰ ব্যতিক্ৰম হয়। আৰু আজিকালি যোৱা বছৰ আমি দেখিবলৈ পাইছোঁ যে বহুতকেইখন গভমেণ্ট বি এড কলেজত ছিট বহুত কম আছে ফ্ৰেছ কেণ্ডিডেটৰ কাৰণে, কাৰণ আমি সকলোৱে জানো যে গভমেণ্ট বি এড কলেজসমূহ বেছিকেলি ডেপুটেড লোকসকলৰ কাৰণে থাকে, যিসকল ডেপুটেড টিচাৰ হয় তেওঁলোকক যাতে বি এড ডিগ্ৰীটো দিব পাৰে তেওঁলোকৰ কাৰণেই থাকে। গতিকে ফ্ৰেছ ষ্টুডেণ্টৰ কাৰণে ছিট বহুত কম থাকে, আগতে 50 থাকিছিল, কিন্তু যোৱা বছৰ আমি দেখিবলৈ পাইছোঁ বহুকেইখন গভমেণ্ট বি এড কলেজতেই 20 বা 10 এনেকুৱাকৈ ছিটসমূহ আছে। গতিকে আৰু বেছি হাই হ'ব কাট অফ গভমেণ্ট বি এড কলেজসমূহত, আগতে যিহেতু 50টা ছিট আছিলে গতিকে 160 মান গৈছিলে, কিন্তু যদি এই বছৰো তেনেকৈ 20 বা 30 অৰ 10 ছিটহে থাকে ফ্ৰেছ কেণ্ডিডেটৰ কাৰণে, তেতিয়া হয়তো 190ৰ এবভ যাব পাৰে গভমেণ্ট কলেজৰ কাট অফসমূহ। অ'কে, চ' যিসকলৰ বহুত বেছি পৰিমাণে ভাল হৈছে তেওঁলোকৰ হয়তো গভমেণ্ট বি এড কলেজত ছিট পোৱাৰ পচিবিলিটি থাকিব, কিন্তু প্ৰাইভেট কলেজত কাট অফটো তাতকৈ কম হয়। প্ৰাইভেট কলেজত যদি আমি দেখিবলৈ যদি চাওঁ আমি, তেন্তেহ'লে 130ৰ এবভ পোৱাসকলে ধুনীয়াকৈ ছিট পাই যায়, যিহেতু কেটেগৰী ৱাইজ ৰিজাৰ্ভেশ্যনো পায়, গতিকে 130ৰ এবভ পালে ছিট পাই যায়। কিন্তু কিছুমান প্ৰাইভেট কলেজতো যথেষ্ট বেছি হয় কাট অফ, সেইটো এৰিয়া ৱাইজ ডিপেণ্ড কৰে, হয়তো কোনো কোনো ঠাইৰ যিকেইখন প্ৰাইভেট বি এড কলেজ আছে সেইসমূহৰ যথেষ্ট বেছি কাট অফ থাকে। অ'কে, চ' তেনেকুৱা ধৰণে হয়, ইয়াত মই মিনিমামটো ধৰি দিছোঁ 125ৰ এবভ পালেও প্ৰাইভেট কলেজত ছিট পোৱাৰ পচিবিলিটি থাকে। গতিকে যিসকলে 150ৰ বা 160ৰ ওপৰত পাইছে তেওঁলোকে গভমেণ্ট কলেজৰতো ঠিক আমি এতিয়াই ক'ব নোৱাৰিম, কাৰণ ছিট কিমান আছে আমি গম নাপাওঁ, কিন্তু প্ৰাইভেট কলেজত তেওঁলোকৰ এডমিশ্যন হৈ যোৱাৰ চান্স আছে যিসকলে 160ৰ এবভ পাব। আৰু বহুতেই কমেণ্ট কৰি আছে লাইক 300 পাম বা 390 পাম, এনেদৰে কমেণ্ট কৰি আছে যিহেতু এক্সামটো হৈছিলে 400ৰ, গতিকে তেখেতলোকৰতো কথাই নাই, তেখেতলোকে গভমেণ্ট কলেজতেই পাব যিসকলে ইমান বেছিকৈ কৰিব পাৰিছে শুদ্ধ। আৰু এই কুৱেশ্যনকেইটা কৰি থকাৰ উপৰিও আন কিছুমান কুৱেশ্যন, যেনে ধৰক আমি এতিয়া ৰিজাল্ট কেতিয়া ওলাব আমাৰ, বা আমি কলেজসমূহত নিজে যাব লাগিব নেকি, অনলাইন এপ্লিকেশ্যন প্ৰচেছ হ'বনে, কি হ'ব, কিছুমান কেণ্ডিডেটৰ হয়তো কোনো ধৰণৰ ধাৰণা নাই। চ' এডমিশ্যন প্ৰচেছটো ৰিজাল্টৰ পিছত আৰম্ভ হ'ব যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা কাট অফ ডিচাইড কৰি দিব। মই ইতিমধ্যে ক'লোঁ যে 80 বা 60 এনেদৰে ডিচাইড কৰি দিয়া থাকিব, আৰু সেই কাট অফৰ ওপৰ পোৱাখিনিয়েহে কলেজবোৰত ফৰ্ম ফিল আপ কৰি এপ্লাই কৰিব পাৰিব। অ'কে, চ' তোমালোক যিসকলে বি এড কৰিম বুলি ভাবি আছা, কলেজবোৰত গৈ খা খবৰ লৈ থাকা তোমালোকে ফৰ্ম কেতিয়াৰ পৰা ওলাব বা এডমিশ্যনৰ সময়ত কি কি ডকুমেণ্টছ লাগে। যিসকলৰ কিছুমান নেচেচেৰী ডকুমেণ্টছ নাই, ধৰি লওক PRCখন নাই, চ' তেওঁলোকে এতিয়াই গৈ যদি সুধি লয় বি এড কলেজখনত যে এডমিশ্যনৰ সময়ত PRC লাগিব নেকি, তেতিয়া তেওঁলোকক হয়তো কিছুমান কলেজত বিচাৰে কিছুমান কলেজত নিবিচাৰে, গতিকে আগতীয়াকৈ সুধি ল'লে আমি সেই ডকুমেণ্টছখিনি ৰেডি কৰি ৰাখিব পাৰোঁ আৰু এডমিশ্যন প্ৰচেছটো খুব সোনকালে হৈ যায়। গতিকে ডকুমেণ্টছ ৰেডি ৰখাটো দৰকাৰ। আৰু মাইগ্ৰেশ্যন সম্পৰ্কেও মই আগতে ভিডিঅ' বনাই থৈছোঁ যোৱা বছৰৰ এডমিশ্যনৰ সময়ত, যে মাইগ্ৰেশ্যনখন কেনেকৈ উলিয়াব লাগে বা কোনসমূহ ষ্টুডেণ্টক মাইগ্ৰেশ্যন চাৰ্টিফিকেটৰ প্ৰয়োজন হয় সকলোখিনি বনোৱা হৈ আছে ভিডিঅ'। এই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যন বক্সত সেই ভিডিঅ' দুটাৰ লিংক দি দিম, তাত গৈ চাই ল'ব পাৰিবা। তাৰ উপৰিও যদি মাইগ্ৰেশ্যন বা ডকুমেণ্টছ ৰিলেটেড কিছুমান কনফিউজন থাকে এই ভিডিঅ'টিৰ কমেণ্ট ছেকশ্যনত তোমালোকে জনাই দিবা, তেতিয়া তাৰ ওপৰত আমি ভিডিঅ' লৈ আহিম আগলৈ। আৰু এইখিনি আছিল বৰ্তমান এডমিশ্যন ৰিলেটেড টপিক, বাকীখিনি আমি ৰিজাল্টৰ পিছত আলোচনা কৰিম। এইবাৰ কাট অফ কিমান যায় তাৰ ওপৰতো ডিপেণ্ড হ'ব, কাট অফ কিমান ধৰি দিয়ে, হাইষ্ট মাৰ্কছ যিজনে পাব তেওঁৰ ওপৰত বেছ কৰি এটা কাট অফ ডিচাইড কৰি দিয়ে ইউনিভাৰ্চিটিৰ ফালৰ পৰা, গতিকে তেনেদৰেই হ'ব। আৰু ৰিজাল্টটো সোনকালেই ওলাই যাব যিহেতু বি এড এডমিশ্যন সোনকালেই হৈ যায়, ছেপ্টেম্বৰ মানত হয়তো আগষ্টৰ শেষৰ পিনে ৰিজাল্ট ওলাব আৰু ছেপ্টেম্বৰত তোমালোকৰ এডমিশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব ফাৰ্ষ্ট উইকৰ ভিতৰতে, গতিকে তেনেদৰেই হৈ যাব। ঠিক আছে, তেনেহ'লে যিখিনি কনফিউজন আছিল নিশ্চয় ভিডিঅ'টিৰ সহায়ত দূৰ হ'ল। যদি ভিডিঅ'টি চাই ভাল পালে লাইক এটা কৰি দিবা, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা, আৰু যদি আমাৰ চেনেলত আজি প্ৰথম আহিছে তেন্তে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা। থেংক ইউ ছ' মাছ।